কিডনেপারে ফোন করি আমাক এতিয়ালে একো কোৱা নাই সেইকাৰণে কথাবোৰ আমি ৰাজহুৱা কৰিব বিচাৰোঁ আমি যিমান পাৰোঁ আমাৰ ফালৰ পৰা চেষ্টা কৰি আছোঁ তুমি চিন্তা নকৰিবা ৰাজদা আমি যিমান পাৰোঁ সোনকালে খাকিবক উদ্ধাৰ কৰিমেই তুমি হঠাতে এনেকৈ আহি সম্পত্তি ভাগ বিচাৰিলে কেনেকৈ হ'ব হ'ব নহ'ব সেইবোৰ মই নাভাবো সেইবোৰ ভবাৰ কাম তোমাৰ নিচিনা থাৰ্ড ক্লাছ মানুহ মোক সম্ভালি কথা ক'ব থাৰ্ড ক্লাছ মানুহ মই নহয় তুমি মই ভাবিছিলোঁ মই তেওঁকো উদ্ধাৰ কৰি আনিব পাৰিম কিন্তু মই নোৱাৰিলোঁ পিছত ভাবিলোঁ আগতে মই কোনোমতে ইয়াৰ পৰা ওলাই লওঁ পিছত তেওঁক কিবাকৈ উদ্ধাৰ কৰিব পাৰিম কি হ'ল তহঁতে কি কৰি থাক তাত সাধাৰণ এজনী মানুহক চকুৰি ৰাখিব নোৱাৰিলি ননচেন্স কিবা কাৰণত যদি ল'ৰাটো পলাই যায় নহয় তহঁতৰ এটাকো সুধাই নেৰোঁ সাক্ষী ঠিকেই আছে নাই নাই মানসিকভাৱে অকণমান অসুস্থ হৈছে কাম কৰিবা তুমি ফোন কৰি তাইক অকণমান সাহস দিবাচোন ঠিক আছে ৰবি থৈছোঁ কি কৰিম বুলি ভাবিলা বৰ্তা কি কৰাৰ কথা কৈছা এই সম্পত্তি ভাগ কৰাৰ কথাটো চোৱা বিকি মই সম্পত্তি কেতিয়াও ভাগ নকৰোঁ কিন্তু ৰাণীহঁতকতো সম্পত্তি ভাগ দিব লাগিব বাৰু নালাগে মাৰ নামত আধা সম্পত্তি লিখি দিলেই হ'ল মায়ে বিচাৰিছে তুমি আকৌ আগৰ দৰে সম্পত্তিৰ কথা কৈছা যে ৰাণীহঁতক কি দিব লাগে নালাগে সেইটো মোৰ কথা কিন্তু সম্পত্তিৰ ভাগ নহ'ব মই বিচাৰোঁ তুমি আৰু কৃষ্ণ একেলগে থকা মই তোমাৰ মনৰ কথাটো বুজি পাইছোঁ বৰ্তা তুমি মোক বেয়া নাপাবা তুমি যিটো ভাবিছা সেইটো আৰু এতিয়া সম্ভৱ নহয় দাদাই মোক ভুল বুজিবলৈ ধৰিলে কিন্তু সিদিনা বিনা দোষত মোক চৰি আহিছে কি ঘৰৰ পৰিস্থিতি দিনে দিনে কিবা হৈ পৰিছে মই নিজেও বুজি পোৱা নাই মই কি কৰোঁ সেইকাৰণে মই মোৰ মনৰ কথাখিনি তোমাক ক'লোঁ মোক ভুল নুবুজিবা বৰ্তা মই জানো তোমাৰ যি অৱস্থা আছিল মোৰো একেই অৱস্থা ভাগি নপৰিবা বেয়া দিনবোৰ আঁতৰি এদিন ভাল দিন আহিবই মাথোন কেইদিনমান অপেক্ষা কৰা এনেকে আৰু কিমান দিন অপেক্ষা কৰোঁ বাইদেউ সময়বোৰ যিমানে পাৰ হৈ গৈ আছে মোৰ ভয়বোৰ বাঢ়ি বাঢ়ি গৈ আছে তই এনেকুৱা এখন নকৰিবিচোন মোৰো ভয়টো বাঢ়ি যায় এই কাকলিজনীয়েও জানো কি ভাবি আৰু কিছুদিন অপেক্ষা কৰিব দিলে তাইহে জানে সেইবোৰ বাদ দিয়ক এতিয়া সাক্ষীৰ আগত কেনেকৈ ওলাব সেইটো কথা ভাবক তাকেতো তাইৰ আগত মোৰ কথাবোৰ খেলি মেলি নহ'লেই হ'ল আৰু আমাৰ কথাটো বাৰু বাদেই দিলোঁ কিবা কাৰণত যদি নকল কৃষ্ণটো ধৰা পৰে আমিতো শেষ আৰু আমাৰ টকাখিনি কি হ'ব তাকেইতো তই ঠিকেই কৈছোঁ তাৰ আগতে আমাৰ পইচাখিনি ওলালেই হ'ল আৰু তাকেতো আপোনালোক মই ৰাণী ই মোৰ ল'ৰা ৰাজু নমস্কাৰ নমস্কাৰ তুমি কৃষ্ণৰ পত্নী ন হয় কিন্তু মই আপোনালোকক চিনি পোৱা নাই বেয়া নাপাব নাই নাই নাপাওঁ কেনেকৈনো চিনি পাবা আমি অহা কেইদিনমানহে হৈছে তোমাৰ অপহৰণৰ খবৰটো পাইছিলোঁ সঁচাই বৰ দুখ লাগিছিলে যা হওক তুমি যে সুকলমে আহি ঘৰ পালাহি তাকেই সকলো ভগৱানৰেই কৃপা কিন্তু আপোনালোক আমাৰ হয় কোন মানে সম্বন্ধটো আচলতে সেইবোৰ বহুত কথা ফণীদা আৰু মই একেখন কলেজতে পঢ়িছিলোঁ আৰু তাতেই আমাৰ বন্ধুত্বটো বহুত গাঢ় হৈ পৰিছে লাহে লাহে আমি ইজনে সিজনক ভাল পাবলৈ লৈছিলোঁ আৰু আমাৰ সম্পৰ্কটো ইমান দূৰলৈ আগুৱাই গৈছিল যে যাৰ ফলত মই গৰ্ভৱতী হৈছিলোঁ আৰু তাৰ ফলত ৰাজুৰ জন্ম হৈছিল কিন্তু পঢ়া শেষ কৰি ফণীদা ইয়ালৈ গুচি অহাৰ পাছত মই তেওঁৰ ঠিকনা গোটাব নোৱাৰিলোঁ আৰু তেওঁক এই বিষয়ে জনাব নোৱাৰিলোঁ দিনবোৰ বাগৰি বাগৰি এনেদৰে গৈ থাকিল আৰু বহুত কষ্টৰ মূৰত মই ফণীদাৰ এড্ৰেছটো পালোঁ পাই ইয়ালৈ আহিয়ে তেতিয়া মই ৰাজুক তেওঁৰ লগত চিনাকি কৰাই দিছোঁ এতিয়া বুজিলানে কিন্তু সেইটো কেনেকৈ সম্ভৱ হ'ব পাৰে মই দেউতাক এতিয়াই সুধিব লাগিব মই মানি নলওঁ কৃষ্ণ নিজৰ বিচাৰ বুদ্ধিৰে কি ভাবিছে মই নাজানো কিন্তু এটা কথা ঠিক মই কোনো ধৰণৰ সম্পত্তি
रानी हतक निदि और तुम्हें जो विचारिशा तुम तुम भाग तो पा तुम्हें जो रानी हतक सम्पत्तर भाग निदिया तेज सम्पत्ति आको बेलेको भाग कर एक प्रयोजन नपर तुम मोक बेहद नपबा मैं कथ कबले बाध्य हलो एकम्र दादार कारण मैं एक बुझी उठा ना जो दादा तुम कथा मान्ति ना कि देता कि मोर आपनार लगत कथा एटा आछे रानी राजु एउल कोन होय देउता आरो एबुर जे कथा कय आछे खसा नि एबु सब मिसा मा तेउल फ्रॉड तेउल कय अभिहन्दि करि आमार घरले तेउल तेउल पर कथा तुमि बिश्वास न ल किन्तु बो दादाय हेत बिश्वास कर लैछ कि कृष्णा तेउल क बिश्वास करिसे सुरी मन गई देवता भाई ना तार माने मैं उभति अहारे तुम अलपो भाले लगा गिटार बजाय मोर तुमार जदि इमान गान हुनिबोले मन गैछे निजे गाइब मुख डिस्टर्ब नकरिबा गिटार गिटारर मातत तुमार कारणे खाना बनाय मय भाल पाओ गान गाबले मैं गान तो गो नजान
তাই গান গাব দিব কৈছে আপোনালোকে সোনকালে কিবা এটা কৰক সাক্ষীৰ দৰে যদি কৃষ্ণ ওলাই আহে তেন্তে মইতো জেলত যাম আপোনালোকেও নাপাছে এতিয়ালৈকে সকলোবোৰ ঠিকে আছে এই সাক্ষীজনীয়ে যদি একো গণ্ডগোল নকৰে তেতিয়াহ'লে আমাৰ প্লেনটো আমি ভবামতে ছাকচেছফুল হ'ব নাই নাই ঠিকে আছে তুমি সেইবোৰ মোৰ ওপৰত এৰি দিয়া একো চিন্তা কৰিব নালাগে মা মই তোৰ লগত পাছত কথা পাতি আছোঁ ঠিক আছে এতিয়া ৰাখিছোঁ অঁ তই কিন্তু সময়মতে মেডিচিনবোৰ ল'বি কাৰ লগত কথা পাতি আছোঁ মোৰ মাৰ লগত মায়ে কথাটো সুধিছিলে যে ফণীদাই মোক একচেপ্ট কৰিলে নে নাই বেমাৰী মানুহ যে সকলোবোৰ কথা ক'বলৈ বেয়াও লাগে কিন্তু মোৰ হাততো উপায় নাই সঁচাটোতো ক'বই লাগিব কি কৰিবা আৰু মায়েও খুব কান্দিছে ফণীদাকোতো মই প্ৰেছাৰ দিব নোৱাৰোঁ এইটো কাৰণে এতিয়া এনেকৈ মনে মনে থাকিবা নাই কিবা এটা কৰা সোনকালে ভিগু আহক তাৰপাছত ডিচিশ্যন ল'ম কি কৰোঁ আৰে যি কৰে এতিয়াই কৰিব লাগিব তই আহিলি তোলৈকে ৰৈ আছোঁ তাত পৰিৱেশ কেনেকুৱা সাক্ষীটোক ধৰিব পৰা নাইতো বিশেষ ভাল নহয় তাই মোক ধৰিব পৰা নাই কিন্তু সন্দেহ যে কৰিছে এইটো কথা কেনেকৈ তই কিবা নকৰিবলগীয়া কৰিলি আজি তাই মোক এটা গান গাবলৈ দিছে আৰে মই গানতো গোৱাটোও নাজানো তাই গান গাব দিব গৈছে আপোনালোকে সোনকালে কিবা এটা কৰক সাক্ষীৰ দৰে যদি কৃষ্ণই ওলাই আহে তেন্তে মইতো জেলত যাম আপোনালোকেও নাপাছে মোৰতো জেলত থকা অভ্যাস আছে কিন্তু আপোনালোকৰ কি হ'ব এবাৰ সুধিছে নাই নাই কালিৰ ভিতৰত কিবা এটা ব্যৱস্থা কৰিব লাগিব তাক মাৰি পেলোৱা যাওক সেইটোৱে ঠিক হ'ব কালিৰ ভিতৰত মাৰি পেলা আৰু শুন এনেকুৱা জেগাত নি মাৰি দি তাৰ বডি যাতে কোনেও বিচাৰি নাপায় বুজিলি অ ৰাজদা কোৱা তুমি ক'ত আছা মই এই অফিচ যাবলৈ ওলাইছোঁ তুমি ইমিডিয়েট মোৰ ওচৰলৈ আহিব লাগে কাম এটা আছে কি কাম কোৱাচোন এটা ভাল খবৰ আছে তুমি মোৰ ওচৰলৈ আহিলে মই ক'ব পাৰিম তুমি মোৰ লগত এঠাইলৈ যাব লাগিব ঠিক আছে মই গৈ আছোঁ ঠিক আছে আহা চকু ৰঙা কৰি কি ভয় দেখুৱাইছ তই এতিয়া মোৰ কব্জাত মই যি কওঁ তাকে কৰিব লাগিব চুপচাপ চাইন কৰ মই চাইন নকৰোঁ আৰু তই মোক কি কৰ মোৰ চাইন মই কি কৰিব পাৰোঁ দেখুৱাইছোঁ ইয়াৰ সময় এতিয়াও হোৱা নাই ইয়াৰ কাম বাকী আছে গামোচা গ'ল
যতীন তই অঁ মই এই সকলোবোৰ মামা আৰু মই মিলি কৰিছোঁ কেনে পালি এতিয়া ছি তোক আপোন বুলি ক'বলৈ লাজ লগা ইমান ঘৃণনীয় কাম এটা তই কেনেদৰে কৰিব পাৰি তেখেতো আমাৰ আপোন তইতো আমাৰ আপোন আছিলি তুমি ভাবিব পাৰিছিলি জানো এতিয়া সম্বন্ধৰ কথা বাদ দে ইয়াৰ পৰা যদি ভালে ভালে ওলাই যাবলৈ মন আছে তেতিয়া মই যি কৈছোঁ শেষৰ মামাই দিয়া দলিলত চুপচাপ চাইন কৰ মামা দলিলখন দিয়া ইয়াতে চাইন এটা কৰ চাইন কিয় কৰিব লাগে ধনী ভাৰত দত্তৰ সকলো প্ৰপাৰ্টি এতিয়া মোৰ নামত হ'ল সেয়াও তোৰ নিজ ইচ্ছা মতে তাৰে কাগজ এখন চাইন কৰচোন সম্পত্তিৰ কাৰণে তই নিজৰ ককায়েকো মাৰিব পৰা হ'লি জোৰে অৰ্থহীন কথাৰে ৰক্তিমৰ মন জয় কৰিব নোৱাৰ চাইন কৰ মই চাইন নকৰোঁ তোৰ বাপেৰে কৰিব লাগিব ঐ চকু ৰঙা কৰি কি ভয় দেখুৱাইছ হা তই এতিয়া মোৰ কবজাত মই যি কওঁ তাকে কৰিব লাগিব চুপচাপ চাইন কৰ মই চাইন নকৰোঁ আৰু তই মোক কি কৰ মোৰ চাইন মই কি কৰিব পাৰোঁ দেখুৱাইছোঁ ৰ ঐ তোর আই তারে আর দেউতারে মোর মা দেউতাক অপমান করেছিল আর তই সাইন নকরো সাইন নকরো সাইন নকরো তাই সাইন নকরো হ সাইন নকরো কি করে পারো মই দেখাই আছো রে